তেতিয়াহ'লে ভালেই ছাৰ আজি বৰ্তমান আমাৰ পোৱালীয়ে ড্ৰোন এখন কিনিলে তাকে ড্ৰোন শ্বট কেইটামানকৈ লওঁ বুলি সৰুকৈ ভ্লগ এটা বনাইছোঁ বনাব একো মন নাছিলে বাৰু কিন্তু এনেই অকণমান আৰু চ' সেয়া কথা আমি গৈ আছোঁ সেয়া পোৱালীয়ে ড্ৰোন লৈ আছে বনাই আছোঁ চ' পথাৰৰ মাজলৈ আহিছোঁ ভিডিঅ' শ্বট কেইটামান লওঁ ত' সেয়া তোমালোকে বেছি কৈ নাথাকোঁ আৰু ডাইৰেক্ট ড্ৰোন শ্বটকেইটা এনজয় কৰা আৰু সৰুকৈ মানে 2-3 মিনিটমানৰ হ'ব এটা আৰু ত' ষ্টে টিউন
ড্ৰোন শ্বটকেইটা চালা কেনেকুৱা পালা জনাবা এইফালে আমাৰ ঘামি জামি অৱস্থা নাই কষ্ট হৈছে এইফালেও বহুত কষ্ট হৈছে দেই চ' তোমালোকে ছাপোৰ্ট কৰি যোৱা আৰু সেইটোৱে লাগে চ' চাবা চেনেলটো আৰু শ্বেয়াৰ কৰা নিজৰ মানে বন্ধুসকলৰ সৈতে আৰু আমাৰ এয়া কেমেৰামেনে সামৰি আছে বস্তু আমাৰ ড্ৰোন কি হ'ল সামৰি দিলা নি অঁ এইখন সামৰি দিয়া হ'ল এয়া সৰু টোপোলা হৈ গ'ল চ' আজি মানে অকল ড্ৰোন ফুটেজকেইটা দেখুৱাই হ'ল চ' কেনেকুৱা পালা জনাব নাপাহৰিবা আৰু যদি এতিয়ালৈকে ভিডিঅ'টো চাই আছা আৰু চাই ভাল পাইছা তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিবা আৰু যদি নতুন আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰি যাবা চ' সেয়াই আৰু আকৌ এটা নতুন ভিডিঅ' লগ পাম তেতিয়ালৈকে পিছ আউট জয় আই অসম Can I be your superhero?